আজি আমি গৈ আছোঁ ছেকেণ্ড ড'জৰ কাৰণে বেজি শালমতি টি হস্পিটেলত যাওঁ। আমি এতিয়া বেজি ল'ব গৈ আছোঁ। এতিয়া আমি ললোঁ ছেকেণ্ড ড'জ, বেজিটো হৈ গ'ল কমপ্লিট। এতিয়া আমি ঘৰত যাম আৰু মোৰ লগত কৃষ্ণদা আছে। এতিয়া আমি ওলাম। এতিয়া ইমান ধুনীয়া চাহপাত কিমান ডাঙৰ মন্দিৰৰ কিছু আৰু আহি গ'লোঁ বেজি মাৰি ছেকেণ্ড ড'জ। এইটো আৰু বহুত এটা ভিডিঅ' বনালোঁ এইটো কাৰণে চাবস্ক্ৰাইব কৰিব মই চেনেলটো দিম ব্লগ এণ্টাৰটেইনমেণ্ট আৰু ক্লিক কৰিব। অ'কে, বাই।